Hello guys, welcome back to my YouTube channel SAIKIA Fitness Hulk. So guys, আজি beginner series হয়, last workout series. আৰু আজি মই দেখাম bicep tricep workout. Bicep tricep workout আপোনালোকে কেনেকৈ পাৰফৰ্ম কৰিব পাৰে। বেছি এক্সাৰসাইজ নেদেখাম, খুব বেছি তিনিটা এক্সাৰসাইজ দেখাম। আপোনালোকে ভিডিওটো চাই থাকক আৰু নলেজ বিলাক ল'বলৈ ট্ৰাই কৰক। So beginners ফাৰ্ষ্ট এক্সাৰসাইজ দেখাবৰ কাৰণে গৈ আছোঁ বেছিক কেবল কাৰ্ড। এইটো এক্সাৰসাইজ আপোনালোকে খালি 12টা কৰিব পাৰে, কিন্তু আজি মই মেচিনত কৰি দেখাইছোঁ কেনেকৈ পাৰফৰ্ম কৰিছোঁ আপোনালোকে চাই লওক। ফাৰ্ষ্ট আপোনালোকে 12 যোনটো ইমান এনেকৈ ধৰি ল'ব, ঠিক আছে। শোল্ডাৰটো পাছলৈ ফেলিব, চেষ্টটো ওপৰত, লাহেকৈ বাইচেপটো ফ্লেক্স কৰি দিলে ওপৰত নামিব। 1 2 3 4 5 6 7 8 যিমান পাৰে শোল্ডাৰটো পাছলৈ ফেলিব, চেষ্টটো ওপৰত কৰি এনেকৈ টানিব। মানে এনেকৈ কৰি টানে, এনেকৈ নহয় একচুৱেলি বস্তুটো এনেকুৱা হ'ব লাগিব, ঠিক আছে। ইয়াৰ আপোনালোকে তিনিটা সেট কৰিব, 10টা কম্পিউটাৰ ৰিপিটেশ্যন। সো গাইজ নেক্সট এক্সাৰসাইজ কৰিবৰ কাৰণে গৈ আছোঁ বাইচেপ পিচাৰ কাৰ্ল মেচিন। একচুৱেলি বহুত যাৰ যিমান এইটো মেচিনটো এভেইলেবল নাথাকে তাহাঁতি 12টা কৰিব পাৰে, কিন্তু পজিশ্যনটো ইয়াত মই যেনেকৈ পজিশ্যনত কৰিছোঁ আপোনালোকে তাতো তেনেকুৱা পজিশ্যনতে কৰিব। চ' ৱেট নিজৰ হিচাপত আপোনালোকে লগাই ল'ব আৰু বেছি এনেকৈ কৈ নবহিব, জাষ্ট নৰ্মেল যেনেকৈ বহিব লাগে তেনেকৈ নৰ্মেলি বহিলে তাৰপিছত কি কৰিব, যিমান পাৰে বাৰটা লাহেকৈ ওপৰলৈ টানিব, ঠিক আছে। ওপৰলৈ টানি যেতিয়া টানিব আপোনালোকে মাছলত একচুৱেলি কণ্ট্ৰেক্ট হ'ব লাগিব। এনেকুৱাকৈ টানিছে যেনিবা মাছলত কণ্ট্ৰেক্ট নাই হোৱা, ইনে জাষ্ট নৰ্মেলি টানি আছে, তেনেকুৱা নহয়। একচুৱেলি মাছলত কণ্ট্ৰেক্ট কৰি কেনে ফিল কৰি কেনে টানিব লাগিব। টানিলে পজ কৰিলে লাহেকৈ এৰিলে, টানিলে অকণমান পজ কৰিলে লাহেকৈ এৰিলে, ঠিক আছে। অনা সময়ত এনেকৈ আনিব, এৰা সময়ত লাহেকৈ এৰিব, এইটো ষ্টাইলত। তো ইয়াৰ আপোনালোকে তিনিটা সেট কৰিব পাৰে, 15 বা 12 ৰিপিটেশ্যনকৈ। চ' নেক্সট এক্সাৰসাইজ দেখাই আছোঁ বলো। চ' গাইজ বাইচেপৰ লাষ্ট এক্সাৰসাইজ দেখাবৰ কাৰণে গৈ আছোঁ হেমাৰ কাৰ্ল। আৰু হেমাৰ কাৰ্ল যেতিয়া আপোনালোকে পাৰফৰ্ম কৰিব, বেছি এনেকুৱা বেছি ৱেইট নল'ব যোনটোত আপোনালোকৰ ফৰ্মবিলাক যাতে খেলি মেলি হয়। এনেকুৱা ৱেইট ল'ব যোনটোত আপোনালোকে ভালকৈ ফৰ্মটো কাৰেক্ট কৰি কিনে মাৰিব পাৰে, যেনেকৈ মই পাৰফৰ্ম কৰিছোঁ আপোনালোকে চাই লওক। চেষ্টটো ওপৰত কৰি ৰাখিব, লাহেকৈ বাইচেপটো আৰ্মছটো ওপৰলৈ আনিব, ঠিক আছে। তেনেকৈ চেষ্টটো ওপৰলৈ কৰিব, লাহেকৈ শোল্ডাৰটো পাছফালে আৰু লাহেকৈ ডাম্বলটো ওপৰলৈ আনিব। ওপৰলৈ আনোতে আপোনালোকে মাছলত কণ্ট্ৰেক্ট কৰিব, লাহেকৈ এৰিব, এইটো পজিশ্যনত। কিছুমানে এনেকৈ ঝাটকা মাৰি মাৰে, এনেকৈ নহয়, ঠিক আছে। এনেকৈ নকৰিব, জাষ্ট নৰ্মেল খাৰা হ'ল, শোল্ডাৰ পাছত চেষ্ট ওপৰত লাহেকৈ আনিলে, লাহেকৈ এৰিলে, এইটো ষ্টাইলত। 4 5 6 চ' ইয়াৰ আপোনালোকে তিনিটা সেট কৰিব, 10টা 8টা বা 12টা, যোনে যিমানটো হেভি ৱেইট উঠাব পাৰে সেনেকুৱা হেভি ৱেইট লৈ কেনে এক্সাৰসাইজটো পাৰফৰ্ম কৰিব। চ' গাইজ ট্ৰাইচেপৰ ফাৰ্ষ্ট এক্সাৰসাইজ কৰিবৰ কাৰণে গৈ আছোঁ। ট্ৰাইচেপ কেবল পুছ ডাউন ফৰ লং হেড অফ ট্ৰাইচেপ। আপোনালোকে কেনেকৈ পাৰফৰ্ম কৰিব, ফাৰ্ষ্ট আপোনালোকে চেষ্টটো ওপৰত কৰিব, আৰ্মছটো পাছলৈ ঠেলিব, ঠিক আছে। আৰ্মছটো এনেকৈ কৰি নাৰাখিব, এনেকৈ নহয়, আৰ্মছটো পাছলৈ ঠেলিলে, চেষ্টটো ওপৰত, লাহেকৈ ওপৰলৈ টানিলে আৰু লাহেকৈ এৰিলে, আনিলে এৰিলে। দেখিছে মোৰ ট্ৰাইচেপত কিমান ধুনীয়াকৈ কণ্ট্ৰেক্ট হৈছে। এনেকৈ কণ্ট্ৰেক্ট কৰি কিনে মাৰিব। 1 2 3 4 5 6 7 যিমান পাৰে ট্ৰাইচেপ মাছলত ফিল কৰি কিনে মাৰিব। এনেকুৱা নহয় যে আপোনালোকে জাষ্ট টানি আছে এৰি আছে, তেনেকুৱা নহয়। শোল্ডাৰটো পাছত কৰিলে, চেষ্টটো ওপৰত, এইটো পজিশ্যনত, ঠিক আছে। এইটো পজিশ্যন। ইয়াৰ তিনিটা সেট কৰিব, 10টা বা 12টা ৰিপিটেশ্যনকৈ। চ' গাইজ নেক্সট এক্সাৰসাইজ কৰিবৰ কাৰণে গৈ আছোঁ ট্ৰাইচেপ কেবল অভাৰহেড এক্সটেনশ্যন। আপোনালোকে পজিশ্যন এনেকৈ ৰাখিব, অলপ অকণ ওপৰত ৰাখিব, ঠিক আছে। তাৰপিছত 12টা এনেকৈ লৈ কিনে নেক্সটটো অকণমান আগত কৰি ৰাখিব পাৰে। বস্তু এনেকৈ নহয়, সেই আৰ্মছটো যিমান পাৰে এনেকৈ ক্ল'জ কৰি ৰাখিব, ক্ল'জ কৰি ৰাখিলে, ঠিক আছে। এই বস্তুটো একচুৱেলি যিমান পাৰে এনেকৈ হিলোৱা হিলি নকৰিব, এইটো পূৰা একদম ফিক্স কৰি ৰাখিব, ঠিক আছে। ফিক্স কৰি ৰাখিলে এই ৰাখিলে এই
তো ইয়াৰ আপোনালোকে 3টা সেট কৰিব পাৰে 10টা বা 12টা ৰিপিটিশ্যন সো গাইজ ট্ৰাইচেপৰ লাষ্ট এক্সাৰচাইজ কৰিবৰ কাৰণে গৈ আছোঁ ট্ৰাইচেপ কেবল ৰ'প পুছ ডাউন আপোনালোকে ফৰ্মটো চাই লওক মই কেনেকৈ খাৰা হৈছোঁ যিমান পাৰে মেচিনটোতকৈ অকণমান ডিষ্টেঞ্চ অলপ পাছলৈ নিব ঠিক আছে ডিষ্টেঞ্চটো পাছত নিলে তাৰপিছত শোল্ডাৰটো অলপ পাছলৈ ঠেলিব আৰু চেষ্টটো ওপৰত তাৰপিছত এইটো পজিশ্যনত মানে দেখিছা মই কেনেকৈ মাৰিছোঁ কণ্ট্ৰেক্ট কৰি কেনে তললৈ ঠেলিব আৰু ওপৰলৈ নিওঁতে অকণমান লাহেকৈ ওপৰলৈ নিব ঠিক আছে ওপৰলৈ নিলে তাৰপিছত লাহেকৈ তললৈ ঠেলিব নিব 1 2 3 4 5 6 7 8 so yeah আপোনালোকে 3টা সেট কৰিব পাৰে 10টা বা 12টা ৰিপিটিশ্যন কে I love the chase and the hunt and I set the pace when I'm running. I always take what I want and I always give it 100. Don't need a bank, no I'm funded. Play the game like it's nothing. I'm always thankful for something. Don't take for granted, stay humble. Now wake up, it's time to look at the enemy. Look in the mirror if he is no friend to me. It's not working out, maybe it's the chemistry. It's time to break up so I can make a better me. Better believe in your mind cause it's everything. You can mold, shape, find almost anything. All it takes is some time and some clarity to find your identity. It's mind over everything. And when I feel like this, I'm immortal. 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 Don't stop, stop it up, don't stop. সো গাইজ আপোনালোকে দেখিলে মই আৰ্ম এক্সাৰচাইজ আজি কোনবিলাক এক্সাৰচাইজ পাৰফৰ্ম কৰিলোঁ আৰু এক্সাৰচাইজবিলাক আজি আৰ্মছৰ মই যেনেকৈ আপোনালোকক দেখালোঁ আপোনালোকে তেনেকৈ পাৰফৰ্ম কৰিবৰ কাৰণে ট্ৰাই কৰিব আৰু যিমানখিনি মই আৰু এনেকুৱা ধৰণৰ মই নলেজেবল ভিডিঅ' আপোনালোকৰ কাৰণে আৰু আনিবৰ কাৰণে মই ট্ৰাই কৰি থাকিম ফিউচাৰ আৰু আজি যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব তেন্তে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ লাভ ইউ বাই